এভরিওয়ান, ওয়েলকাম টু মাই ইউটিউব চ্যানেল। এয়া মই পটলৰ চাটনি বনাম। প্ৰথমতে আপোনালোকে পটলৰ বাকলিবোৰ গুচাই ল'ব আৰু মাজত ফুটা কৰি দিব। তো তেনেকৈ এখন হেৰিত দেখিছে, ইয়াত মই এতিয়া পুৰি আছোঁ এইবিলাক। যেতিয়া বস্তুটো সিজিব তেতিয়া আপোনালোকে চাটনিটো বনাব পাৰিব। এয়া এতিয়া লাহে লাহে হৈ আছে। আমাৰ পটল পূৰা ৰেডি হৈ গ'ল। এই কলা কলাবোৰ অলপ বেছিকৈ জ্বলি যোৱাবোৰ গুচাই ল'লোঁ, তাৰপিছত সৰু সৰুকৈ কটাৰীদি কাটি ল'লোঁ। এইফালে নহৰু, আদা, জলকীয়া, এইফালে নিমখ, ঠাণ্ডা হোৱাৰ পাছত এইফালে এইবোৰ এতিয়া দি দিওঁ। জ্বলা আপোনালোকে কিমানটো দিয়ে। এফালে নিমখ। আমাৰ পটলৰ চাটনি ৰেডি। যোনে যোনে পটল ফ্ৰাই, পটল ভাজি খাই বেয়া পায় তেওঁলোকে এইটো ট্ৰাই কৰিব পাৰে। খুব মজা লাগে খাই চাটনিটো। থেংক ইউ ফৰ ৱাচিং মোৰ চেনেলটো। প্লিজ লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব। থেংক ইউ।